হেল্ল' সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। কেইবাদিনো হ'ল মই একেবাৰে ভিডিঅ' দিব পৰা নাই আৰু মোৰ ফ্ৰেণ্ডখিনিক কৈছোঁ, ফ্ৰেণ্ডসকলক মই কাৰো ভিডিঅ' চাবলৈ সময় পোৱা নাই, বনাবলৈ সময় পোৱা নাই, চাবলৈ সময় পোৱা নাই, একদম ব্যস্ত। আজি অকণমান আজৰি পাইছোঁ, সেয়ে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। কেইবাদিনো হ'ল ভিডিঅ' দিব পৰা নাই, মনটো বেয়া লাগি গৈছেগৈ। জ্যোৎস্না ঘৰ আইতা গা ভাল নাইকিয়া কেইবাদিনো হ'ল, আজিলৈকে মই খবৰ এটা ল'বলৈ যাব পৰা নাই। এতিয়া ভাবিছোঁ তাকে গৈ আহোঁগৈ এপাক, আজি অকণমান ফ্ৰী আছোঁ। পাছবেলাটো আকৌ ফ্ৰী নহয়েই, পাছবেলা আকৌ ঘমখণ্ট লাগিবই, সেইবাবে এতিয়াই যিমান ৰ'দ দিলেও আজি মানে অকণমান ফ্ৰী পাইছোঁ যে আজি ওলাই মানে খবৰ এটা লৈ আহোঁগৈ আৰু, যাওঁ এতিয়া আহি লওঁগৈ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। মানুহজনো নাই, তলা চলা মাৰি লৈছোঁ, ইমান ৰ'দ দিছে তাকে কেনেকৈ যাওঁ ভাবিছোঁ। চকু মেলিব নোৱাৰে, ৰ'দ দিছে। ছাতিটো লৈ আহিলে কিন্তু ইমান গৰম লাগিছে, এই অকণমান মাতকে খোজকাঢ়ি আহিব পৰা নাই। ৰ'দ পৰিছে নি, আহ ছাঁহলে দি দিওঁ নে নাই। এইডোখৰত ছাঁহটো আছে বাৰু, হ'লেও আহ অকণমান ছাঁহলে দি দিওঁ। এইকেইটা পলাই যে, সেইকাৰণে ইহঁতক ইয়াত দি থৈছোঁ। ফু ছাগলীকেইটা এৰাল দিবলৈ গৈ এনেকুৱা যে দুখ পালোঁ নহয়, কি ক'ম আপোনালোকক। এয়া ঘামি জামি এদাই হৈ থাকিলোঁ। যিটো টান ৰ'দ দিছে ছাগলীকেইটা একদম বহুত হেৰি ফেফাই আছে, সেইকাৰণে অকণমান সলাই দিছোঁ। এনেকৈ সেইডোখৰত ছাঁহে পৰি আছে বা হ'লেও মানে কোলা ছাগলী যে গৰমত একদম সিহঁতি থাকিব নোৱাৰা হৈ গৈছে নাই, সেইটো কাৰণে সলাই দিছোঁ অকণমান। ৰিহাৰ্চেলৰ পাইছোঁ যি, নাৰদ বহি আছে, নাৰদক ভালকৈ দেখাইছোঁ দেই, নাৰদক ইমান ধুনীয়া দিছে নাই, মুখখন বেলেগ মজা। আমাৰ ব্ৰহ্মাদেৱক তুলি দিছোঁ দেই, এফালে বৰুৱা নগৰ হয়, ব্ৰহ্মা লৈছে এওঁ ইউটিউব চেনেল এটা আছে, লগতে বহি আছোঁ। দক্ষ ব্ৰহ্মা অহংকাৰীৰ লগত ভাল মানুহ বহি আছে, লগতে বহি আছোঁ। এই কি আছিলে আপোনাৰ চেনেল এটা আছে, কৈ দিয়কচোন কি নামটো? মোৰ চেনেলটোৰ নাম হৈছে আছামিজ ব্লগাৰ বন্দিতা। আপোনালোকে চাব দেই, চাপৰ্ট কৰিব। এতিয়া দক্ষ আৰু ব্ৰহ্মাৰ লগতে মানে সেয়া আৰু বহি আছোঁ। ভাত পানী খাই বৈ আজৰি হৈছিলোঁহে, আজি বোলো বিশেষ কিবা কিবি কাম কৰিম, আজি ফ্ৰী হৈছোঁ। এইকেইদিন বহুত ব্যস্ত আছিলোঁ, এতিয়া বৰষুণ দি দিলে, বৰষুণৰ বতৰত কি কৰিব আৰু, ঘৰৰ ভিতৰতে সোমাই থাকিব লাগিব। বৰষুণৰ বতৰ পাই ফুলকেইজোপা বৰ ধুনীয়া পাইছে আৰু দেই। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, দীঘলীয়া নকৰোঁ, বিশেষ এতিয়া কাম এটা কৰিবলৈ লৈছোঁ। আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক আকৌ লগ পাই আছোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনকৈ যিসকলে চাইছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব দেই, আৰু পেজত চোৱাসকলে পেজটো ফ'ল' কৰিব প্লিজ। বাই বাই।